তোমার হঠাতে দিল্লি যোৱাটো ক্যান্সেল ধৰিলে তুমি পৰীক্ষাবিলাক দিব নোৱাৰা হৈ গলা তোমাৰ আয়ে যোৱাৰ আশাবিলাক নোহোৱা হৈ গল তোমাৰ সকলো সপোন ভাঙি চিঙি চুৰমাৰ হৈ গল প্লিজ প্লিজ তেনেকুৱা কথা নকবা না প্লিজ কষ্ট পাবা ন সপোনটো ভাগি গলে ময়ো ভাগি থাকিম জানা এই সপোনটোকে বুকুৰ মাজত বান্ধি লৈ আজিলৈকে মই জীয়াই আছো এতিয়া যদি সপোনটো নোহোৱা হৈ যায় নহয় মই কিন্তু শেষ হৈ যাম সদায় কিয় তুমি কি কৈছা হা কিয় কি হ'ব তোমাৰ কাষত মই আছো দেখোন মই থাকিম নহয় নাই নাই মোৰ সপোনটো মোৰ জীৱনলৈ বহুত আগতে আহিছে তুমি তাৰ পিছতহে আহিছা হয় নেকি আজি এতিয়া তোমাৰ কাক বেছি প্ৰয়োজন সপোনটো নে তোমাৰ মানুহ সপোনটো মোৰ জীৱন আৰু তুমি তুমি মোৰ জীৱন সংগী জীৱন সংগী কি বুলি ক'লা শব্দটো জীৱন সংগী শুনিবলৈ ভাল কিন্তু ভয়ো লাগে ভালো লাগে লাজো লাগে ঘিণো লাগে জীৱন সংগী আৰে মোকে এগৰাকী জীৱন সংগীৰ অতি প্ৰয়োজন হৈছে প্ৰকৃত জীৱন যাৰ কোনো উচ্চাকাংক্ষা নাই যাৰ কোনো আকাশ চোৱাৰ হাবিয়াস নাই মই মুক্ত হ'ব বিচাৰো ইয়াৰ পৰা কি দৰকাৰ তোমাৰ সপোনবিলাক পুৰা কৰাৰ কথা দিবলৈ কি দৰকাৰ বহুত সপোন আছে কি দৰকাৰ মোৰ ভাইটিৰ সপোন আছে ভাইটি ইঞ্জিনিয়াৰ হ'ব তাক ইঞ্জিনিয়াৰ বনাব লাগিব আৰে তোমালোকৰ সকলোৰে সপোন পূৰণ কৰা মই ফেক্টৰী নেকি ইয়াকে ক'ব বিচাৰিছো তুমি ইয়াৰ পৰা ওলাই যোৱা মোৰ ঘৰৰ পৰা তুমি ওলাই যোৱা মানে উচ্চাকাংক্ষা মহিলাৰ মোৰ কোনো দৰকাৰ নাই তেনেকুৱা সংগী মোক নালাগে পাগলামি কৰিছিলো পাগলাই গৈ ভাল পাওঁ বুলি কৈছিলো মিছাকে কৈছিলো এক্টিং কৰিছিলো ভাল পোৱা তোমাক মই ভাল নাপাওঁ তোমাৰ বাপেৰ সম্পত্তিৰ লোভত মই কৈছিলো ভাবিছিলো দেউতাকৰ বহুত সম্পত্তি আছে চববিলাক আনি মোক দিব শেষত জীয়েকে আহি লাখ লাখ টকা সম্পত্তি লাখ লাখ টকাৰ বোজা মোৰ মূৰত চাপি দিলে ইমান মুখ্য বুলি ভাবিছা ইমান দুৰ্বল বুলি ভাবিছা তোমাৰ কাৰণে মোৰ চিনা হাৰাম হৈ গৈছে তোমাৰ কাৰণে মূৰ্খ পগন্দ বুলি ভাবিছা ওলাই যোৱা ইয়াৰ পৰা তোমাৰ দেউতাৰে মূৰৰ ওপৰত জাপি দিয়াকে যোৱা নাইবা গোটেই মৰা গৈ যোৱা